ওম শান্তি আজি কথা পাতিম কেইটামান আমি উপায় বা টিপছৰ বিষয়ে যিকেইটা আপুনি কৰিলে আপোনাৰ জীৱনত সকলো সমস্যাৰ কিন্তু অন্ত পৰিব সেইটো খাটাং সকলো মানসিক সমস্যাৰ কিন্তু সমাধান এটাই সেইটো আপোনাৰ ভিতৰতে আছে ক'তো বিচাৰি ফুৰিব নালাগে ক'তোৱেই বিচাৰি ফুৰিব নালাগে আমি সেইবাবে বছৰটোৰ হৈ বা আমাৰ নিজৰ জন্মৰ হৈ আমি বছৰটোৰ হৈ বিভিন্ন কথা বতৰা জ্যোতিষীৰ পৰাই হওক যাৰ পৰাই নহওক আমি জানি লোৱাটো উচিত এইকাৰণে উচিত কাৰণ আমি জন্ম হৈ আহোঁতে বিভিন্ন বস্তু আমি কাৰ্মিক একাউণ্ট সূত্ৰে লৈ আহোঁ আৰু সেই কাৰ্মিক একাউণ্টবিলাক আমাৰ সম্বন্ধসূত্ৰে আহে কাৰ্মিক একাউণ্ট এনেই নাহে সম্বন্ধই আনে দেই সকলোতকৈ ইম্পৰ্টেণ্ট কথা হৈছে যদি গ্ৰহগতি কাল গতি কিবা বেয়া থাকে কিবা সময় বেয়া থাকে কিবা কিবি থাকে ৰিষ্ট থাকে কিবা থাকে সেইবিলাক কিন্তু সম্বন্ধবিলাকৰ কাৰণেহে আহে কিন্তু কাৰণ প্ৰতিটো কাৰ্মিক একাউণ্ট সম্বন্ধৰ লগত জড়িত হৈ থাকে গতিকে আমি যেতিয়া এতিয়া বুজিলোৱে যে আচলতে মই যিবিলাক নিউমাৰলজিকেল প্ৰেডিকশ্যন দিছিলোঁ যে নাম্বাৰ ওৱানৰ এই বৰ্ষটো কেনেকুৱা যাব টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট কাৰ কেনেকুৱা যাব কিয় দিছিলোঁ কাৰণ আমি জানি লোৱাটো উচিত যে এই বৰ্ষটোত আমাৰ কি কি ধৰণৰ সমস্যা আমাক দেখা দিব পাৰে কাৰণ এই বৰ্ষত আমি যদি নাজানো উদাহৰণস্বৰূপে আপুনি ডাক্তৰৰ ওচৰলৈ নোযোৱাকৈ আপোনাৰো পেটৰ বিষয় আছে মোৰো পেটৰ বিষয়ে আছে ডাক্তৰৰ ওচৰলৈ গৈ গম পালে আপোনাৰ পেটৰ বিষয়ৰ চ'ৰ্চটো বেলেগ মোৰ পেটৰ বিষয়ৰো চ'ৰ্চটো বেলেগ কিন্তু হওঁতে কিন্তু পেটেই বিষাই আছে ঠিক একেদৰে আজি মনুষ্যৰ খং সকলো সময়তে উঠে কিন্তু চ'ৰ্চটো সকলোৰে বেলেগ বেলেগ হয়নে বাৰু চ'ৰ্চটো বেলেগ বেলেগ হয়তো কাৰোবাৰ কিবা বেলেগ কথাত খং উঠে কাৰোবাৰ নিজৰ স্বামীৰ কথা বতৰালৈ খং উঠে কাৰোবাৰ কিবা পৰিয়ালতান্ত্ৰিক কথা বতৰালৈ খং উঠে সকলোৱে খঙৰ চ'ৰ্চটো বেলেগ বেলেগ কিন্তু হওঁতেতো খঙেই উঠি আছে ন গতিকে সেইবাবে আমি কি কৰিব লাগিব আমি সকলোৱে খংটোৰ পৰা এই বৰ্ষটোত বিশেষভাৱে আমি মুক্ত হৈ থাকিবলৈ আমি কেইটামান টিপছৰ অৱলম্বন কৰিব লাগিবই লাগিব যিসকলে কপিকলম লৈ লিখিব পাৰে এতিয়াই লিখি লওক এই পাঁচটা মহামন্ত্ৰ ৰাতিপুৱা শুই উঠিয়েই বিচনাখন ত্যাগ কৰাৰ আগতেই এইকেইটা মহামন্ত্ৰ কৈহে আপুনি মাটিত ভৰি পেলাওক দেই কাৰণ কিয় কৈছোঁ এতিয়াৰ সময় হৈছে আমি নিজকে তৈয়াৰ কৰি পেলাই আমি কোনোবা স্থানলৈ যোৱাৰ এতিয়া সময় সমাগত নিজকে তৈয়াৰ নকৰাকৈ জানো আপুনি ক'ৰবালৈ যায় ক'ৰবাত বিয়া এখন খাবলৈ গৈছে আপুনি মেকআপ নকৰাকৈ ভাল কাপোৰ কানি পৰিধান নকৰাকৈ জানো যাব কেতিয়াও নাযাব ডেফিনেটলি নাযাব গোটেই দিনটো আপুনি পালন কৰিবলৈ যদি নিজকে ৰাতিপুৱা প্ৰস্তুতি নকৰে গোটেই দিনটো আপুনি নিয়াৰিকৈ পালন কৰিবলৈ নিয়াৰিকৈ সুন্দৰভাৱে আপুনি উদযাপন কৰিবলৈ যদি ৰাতিপুৱাই সংকল্প নলয় তেতিয়াহ'লে কিন্তু দিনটোত তেনেকুৱা ধৰণৰ বহুত অপষ্টেকলছ বহুত পৰিস্থিতি সমস্যা সম্বন্ধৰূপী বিভিন্ন সমস্যা আহিব তেতিয়া কিন্তু হাই হাই চি চি কৰি পেলাই আৰু লাভ নাই হয়নে এতিয়া কি হৈছে আমি যেনেকৈ খাওঁতেও প্ৰিপেয়েশ্যন কৰোঁ হেৰু চব্জি এখন কাটিবলৈ আমি তাক কাটিব লাগে খুব ভালকৈ আমি নিৰ্বাচন কৰিব লাগে যে আজি কি খাম আজি কি খাম ৰাতিপুৱা কি খাম সন্ধিয়া কি খাম দুপৰীয়া কি খাম আমি নিজে নিৰ্বাচন কৰোঁ ঠিক একেদৰে দিনটোৰ বাবে আপুনি নিৰ্বাচন কৰক যে মই আজি খং নকৰোঁ যেনেকৈ যি পৰিস্থিতি নাহক মই আজি খঙৰে কোনো কথা হেণ্ডেল নকৰোঁ কিয় নকৰোঁ খঙৰে হেণ্ডেল কৰাৰ লগে লগে প্ৰতিটো কৰ্মই বিকৰ্ম হৈ যায় পাপ পুণ্য কি বাৰু জানেনে আপুনি পুণ্য হৈছে শান্তিৰ প্ৰতীক পাপ হৈছে খঙৰ প্ৰতীক পাপ হৈছে ৰাৱণৰ প্ৰতীক পুণ্য হৈছে ৰামৰ প্ৰতীক দেই গতিকে আমি যেতিয়া শান্তিপূৰ্বভাৱে যিকোনো কাম এটা কৰিম তাতে আপোনাৰ পুণ্য জমা হ'বলৈ আৰম্ভ কৰিব শান্ত মানে কি ক্ষমা ক্ষমা মানে কি দয়া কৰোণা আৰু প্ৰেম স্নেহ নিঃস্বাৰ্থ ভালপোৱা শুভকামনা শুভ ভাৱনা কিমান এটা ডাঙৰ এলিমেণ্ট শান্তি এটা এলিমেণ্ট হয় তাৰ লগত কিমান আমাৰ চাব এলিমেণ্ট জড়িত হৈ থাকে থাকেনে বাৰু থাকে এতিয়া দ্বিতীয় কথাটো হৈছে যেতিয়া খঙৰে যিকোনো কাম কৰিম আপুনি নিজেও অনুভৱ কৰেনে বাৰু যেতিয়া আমি যিকোনো কথা খঙৰে কৰিম উদ্বাহল হৈ কৰিম তাৰ ৰিজাল্টটো লৈ আমি নিজেই চেটিছফাই নহওঁ নিজেই চেটিছফাই নহওঁ আৰু দিনক দিনেই আমাৰ ছেটিছফেকশ্যনৰ সন্তুষ্টতাৰ যিটো আমাৰ যিডাল গ্ৰাফ সেইডাল লাহে লাহে কমি যায়গৈ জীৱনৰ প্ৰতি আমাৰ সন্তুষ্টতা নোহোৱা হৈ যায় সেইবাবে আমি যাকে তাকে দুখিবলৈ আৰম্ভ কৰোঁ জীৱনত কৰোঁনে বাৰু কৰোঁ সন্তুষ্টতা মই নিজেই নিজেই নোহোৱা কৰিছোঁ কিন্তু আমি কাক দুখিবলৈ আৰম্ভ কৰোঁ যাকে তাকে আমি দুখিবলৈ আৰম্ভ কৰোঁ কিয় কাৰণ আমি সেই সন্তুষ্টতাৰ লেভেলটো ক'ৰবাত নহয় ক'ৰবাত আমি জীৱনত হেৰুৱাই পেলাইছোঁ গতিকে এই মাধ্যমৰ দ্বাৰা মই সদায়ে কৈ আহিছোঁ যে আমাৰ ভিতৰত থকা যিবিলাক দেৱত্ব সত্তাৰে পৰিপূৰ্ণ আমাৰ যিবিলাক গুণ আৰু কোৱালিটী যিবিলাক গুণ আৰু কোৱালিটীৰ বাবে আমি আচলতে পৰিচিত হ'ব লাগে সমাজত আজি সেই গুণ আৰু সেই কোৱালিটি আমাৰ ভিতৰত কোনো কাৰণত দেখা পোৱা নাযায় কিয় নাযায় প্ৰেক্টিছৰ অভাৱ প্ৰেক্টিছৰ অভাৱ কাৰণে দেখা পোৱা নাযায় অসমীয়া ভাষাটো যদি কৈ নাথাকোঁ এদিন সিও আমাৰ মুখত বেয়া ধৰণেৰে ওলাব শুনিবলৈ বেয়া হ'ব অশুৱলা হ'ব হয় শুৱলা নহ'ব দ্বিতীয়তে যদি কৈয়ে থাকোঁ কৈ থাকোঁ এদিন সি শুৱলা হ'বই হ'বই ঠিক একেদৰে আপোনাৰ শান্তি ভংগ হৈছে আপোনাৰ জীৱনত সমস্যা আহিছে এশ এবুৰি টেনশ্যন আহিছে বেলেগৰ পৰা ষ্ট্ৰেছ আহিছে বেলেগে আপোনাক বিশ্বাসঘাতকতা কৰিছে জীৱনত সন্তুষ্টতা হেৰুৱাইছে দিশ বিদেশ হেৰুৱাইছে চিন্তা নকৰিব আকৌ আপুনি এই মূল সুঁতিলৈ উভতি আহক মূল সুঁতিলৈ আহি আকৌ প্ৰেক্টিচ কৰিবলৈ আৰম্ভ কৰক প্ৰেক্টিছেহে মানুহক পাৰফেক্ট বনায় প্ৰেক্টিচ মেক্স মেন পাৰফেক্ট প্ৰেক্টিছেহে মানুহক পাৰফেক্ট বনাব দেই একো হেৰাই যোৱা নাই চিন্তা কৰিব নালাগে সকলো আপোনাৰ ভিতৰতে আছে তাক আমি উজ্জীৱিত কৰিব লাগিব গতিকে সদায় ৰাতিপুৱা শুই উঠিয়েই বিচনাখন ত্যাগ কৰাৰ আগত মহাসংকল্প লৈ দিনটোৰ বাবে আপুনি কি কৰিব আজিৰ দিনটোত আপুনি কেনেকুৱা ধৰণৰ এক্টিভিটি কৰিব আজিৰ দিনটোত যিয়েই পৰিস্থিতি পৰিৱেশ সমস্যা নাহক তেওঁ আপুনি কেনেকুৱা ধৰণৰে তাক হেণ্ডেল কৰিব তাৰ গোটেই সমস্যা বা যিকোনো পাহাৰৰ সমান সমস্যা আহিব পাৰে এতিয়া এনেকৈ ক'ব নালাগিব যে আপুনিনো কি বুজিব আমাৰ সমস্যাৰ কথা সকলোৰে জীৱনত সমস্যা থাকে এনেকুৱা নহয় যে কেৱল আপোনাৰ জীৱনতহে সমস্যা আছে সমস্যা সকলো মনুষ্যৰ জীৱনত আছে সমস্যাবিহীন জীৱন এই পৃথিৱীত কাৰোৰে নোহোৱা কাৰোৰে নাই সমস্যা থাকিবই কিন্তু সেই সমস্যাকো আমি কিদৰে সেই সমস্যাকো আমি কিদৰে অতি শান্তিপূৰ্বকভাৱে সমাধান কৰিব পাৰোঁ তাৰ ওপৰতহে আমি কথা পতাটো সদায় উচিত গতিকে কিছুমান মৰ্যাদা কিছুমান আমাৰ নিজৰ লিমিটেশ্যন সীমাবদ্ধতা আমাৰ জীৱনত কিছুমান ৰুল আৰু ৰেগুলেশ্যন আমি নিজেই বনাই লোৱাটো খুব উচ খুব উচিত খুব উচিত গতিকে প্ৰথমতে ৰাতিপুৱা শুই উঠিয়েই সৰ্বপ্ৰথমে প্ৰথম মহাবাক্য ক'ব নিজৰ বাবে একৈছ দিন দিনটোত একৈছ বাৰকৈ ক'বলৈ আৰম্ভ কৰক মই আপোনাক গেৰেণ্টি দিছোঁ এই মাধ্যমৰ দ্বাৰাই আপোনাৰ মানসিক শান্তি ঘূৰি আহিবই আহিব প্ৰথম মহাবাক্য মই মাষ্টাৰ শান্তস্বৰূপ আত্মা হওঁ শান্তি মোৰ স্বধৰ্ম শান্তি মোৰ জনম সিদ্ধ অধিকাৰ শান্তি মোৰ ব্যক্তিত্ব শান্তি মোৰ স্বভাৱ সংস্কাৰ মই শান্ত শীতল আৰু স্থিৰ মই শান্ত শীতল আৰু স্থিৰ মই শান্ত শীতল আৰু স্থিৰ মোৰ মন বুদ্ধি শান্ত স্থিৰ আৰু শীতল আজিৰ দিনটোত মোৰ জীৱনলৈ যি পৰিস্থিতি আহিব যেনেকৈ পাহাৰূপী সমস্যা পৰিস্থিতি নাহক কিয় মই শান্তিৰ সাগৰ মোৰ পিতা পৰমাত্মাৰ লগত একত্ৰিত হৈ সেই সকলো সমস্যাক মই হাঁহি মুখে শান্তিপূৰ্বকভাৱে হেণ্ডেল কৰিম আৰু মই জয়যুক্ত হ'ম মই শান্তিৰ সাগৰ পৰমাত্মাৰ সন্তান হওঁ বাছ এনেকৈ আপুনি আৰম্ভণি কৰক এনেকৈ আপুনি আৰম্ভ কৰি ৰাতি দিনটোৰ আৰম্ভণি কৰক এইটো কিন্তু দিনটোত একৈছ বাৰ মাতিব যেতিয়াই সমস্যা আহিব এইটো এইটো কথা কৈ কৈহে আপুনি হেণ্ডেল কৰিব যাব মই শান্ত মই শান্ত মই শান্ত মই শান্ত মই জ্ঞানী মই শান্তিৰ সাগৰ পৰমাত্মাৰ সন্তান মোৰ বাবে এই সমস্যা ইমান ডাঙৰ কথা নহয় মই সমাধান কৰি লওঁ মোৰ হাতত এটাৰ মহামন্ত্ৰ আছে কৰি চাওকচোন দেই কৰি চাব লাগিব কিন্তু প্ৰেক্টিকেল প্ৰথম গিলাচ পানী শান্তিৰ মহামন্ত্ৰ আপুনি দি পেলাই আপুনি সেই পানীগিলাচ খাওক প্ৰথম গিলাচ পানী যেতিয়াই আপুনি দিনটোত বাহিৰলৈ যাব যেতিয়াই গেটৰ বাহিৰলৈ যাব অফিচলৈ যাব ব্যৱসায় বাণিজ্যলৈ যাব ক'ৰবালৈ যাব ক'ৰবালৈ যাব কামৰ বাবে যাব কাৰোবাক লগ কৰিবলৈ বাবে যাব শান্তি মোৰ স্বধৰ্ম শান্তি মোৰ ব্যক্তিত্ব শান্তি মোৰ জনম সিদ্ধ অধিকাৰ শান্তি মোৰ পৰিচয় মই আজি যাতেই লগ পাম সকলোকে শান্তিৰ অনুভূতি কৰোৱম আৰু সকলোৰে পৰা মই সহায় সহযোগিতা লৈ মোৰ দিনটো মই কৃতকাৰ্যতাৰে উদযাপন কৰিম দেই এনেকৈ আৰম্ভণি কৰকচোন হয়নে দ্য ৱে' অফ বিগিনিং অফ দ্য ডে' তাৰমানে আমি যেনে আমাৰ মন আমাৰ ইচ্ছা আমি যেনি তেনি দিনটোৰ আৰম্ভণি কৰিব পাৰোঁ গতিকে আপোনালোকে হতাশ নহ'ব কেতিয়াও হতাশ নহ'ব যে মোৰ জীৱনত ইমান খং ইমান অশান্তি ইমান সমস্যা ইমান পৰিস্থিতি হতাশ হ'ব নালাগে জীৱনটোক আপুনি এই ধৰণৰে জীয়াই থাকিবলৈ আপুনি নিজকে প্ৰেৰণা দিয়ক আপুনি আপোনাৰ প্ৰেৰণাৰ উৎস হৈ পৰক প্ৰেৰণা আনৰ পৰা আশা নকৰিব কেতিয়াও উৎসাহ উদ্দীপনা আনৰ পৰা আশা নকৰিব নিজেই নিজক উৎসাহ জনাওক নিজেই নিজক প্ৰেৰণা যোগাওক আজিৰ পৃথিৱীত কোনো মনুষ্যই কাকো প্ৰেৰণা যোগাবলৈ ইমান সঠিকভাৱে নোৱাৰিব কিয়নো কিয়নো সকলোৱে আজি এনেধৰণৰ খং লোভ মহ অহংকাৰ বিদ্বেষ জ্বালা যন্ত্ৰণা ইত্যাদিৰ দ্বাৰা সকলোৱে আক্ৰান্ত হৈ আছে কম পৰিমাণে হ'লেও মানুহ আজি এইবিলাক ৰিপুৰ জ্বৰত আক্ৰান্ত হৈ আছে গতিকে কাৰো পৰা একো আশা নকৰিব প্ৰথম কথা আমি যদি আশা কৰিবলৈ আৰম্ভ কৰোঁ তাতে কিন্তু অসন্তুষ্টতাৰ বীজটো আমি ৰোপণ কৰি দিয়া হয় গুটিটো লগাই দিয়া হয় কাৰো পৰা একো আশা নকৰিব অন্ততঃ কাৰোপৰা শান্তি আশা নকৰিব সকলোতকৈ ডাঙৰ আমি ভুল হৈ আছে আমি মানুহৰ পৰা শান্তি আশা কৰোঁ সেই শান্ত হৈ যা শান্তি দে মোক জীৱনত শান্তি দে কোনে কাক শান্তি দিব কাৰো হাতত শান্তিৰ ব্যাখ্যা কাৰো হাতত শান্তিৰ সংজ্ঞা নাই গতিকে চেষ্টা কৰক চেষ্টা কৰক কাৰোপৰা একো আশা নকৰাকৈ আপুনি দিব পাৰে নেকি আপুনিও কাকো শান্তি দিব নোৱাৰে শান্তিৰ কিন্তু আপুনি অনুভূতি কৰোৱাব পাৰে গতিকে শান্তিক শান্তি এটা হৈছে অনুভৱ এটা মহান অনুভৱ মহানুভৱতা বুলি কয় শান্তি হৈছে মহান অনুভৱ অনুভৱ কৰিব পাৰিব লাগিব মোৰ মন বুদ্ধি শান্ত শীতল আৰু স্থিৰ আৰু অকণমান কওঁ ইয়াতেই নিজকে এইখিনি স্থানত এটা দিব্য পৰমজ্যোতি প্ৰকাশ যেন আপুনি দেখিছে এটা যেন পোহৰ দেখিছে ডিভাইন লাইট আপুনি দেখিছে এনেকৈ আপুনি অনুভৱ কৰিব নিজৰ কনচিয়াছনেছ নিজৰ চেতনাটোক আপুনি সদায় অনুভৱ কৰিবলৈ আৰম্ভ কৰক আপুনি সেই মহান আপুনি সেই জ্ঞানী আত্মা আপুনি সেই পাৱাৰফুল শক্তিশালী আত্মা নিৰাকাৰ ঈশ্বৰ আল্লাগত ভগৱান পৰম পিতা পৰমাত্মাৰ সন্তান গতিকে অনুভৱ কৰকচোন শান্তি মোৰ স্বধৰ্ম আজিৰ দিনটোত মই শান্তিত থাকিমেই থাকিম যিয়েই নাহক মোৰ জীৱনলৈ পৰিস্থিতি মই আজি শান্তি ভংগ নকৰোঁ ঠিক আছে খং উঠি গ'ল কিবা এটা কাম কৰোঁতে আপোনাৰ উঠি গ'ল খং আপুনি নিচিৰোঁ বুলি ভাবোঁতে আপুনি চিঞৰি দিলে আপুনি নকওঁ বুলি ভাবিলেও আপুনি কিবা এটা টান কথা কৈয়ে দিলে একো ডাঙৰ কথা নহয় লগে লগে কিন্তু চেল্ফ ৰিয়েলাইজেচন অনুশোচনা কৰক মোৰ দ্বাৰা ভুল হৈ গ'ল সকলোতকৈ ডাঙৰ কথা হৈছে পৰম পিতা পৰমাত্মাৰ মহাবাক্য তুমি যিদিনাখনে অনুশোচনা কৰিবা যে সঁচাকৈ মই কৰা কৰ্মবিলাক আচলতে ভুল মই যি সংস্কাৰ কৰি আছোঁ সেইবিলাক ভুল যিদিনাখন তুমি অনুশোচনা কৰিবা সেইদিনাখনেই তুমি আচলতে মহান আত্মালৈ ৰূপান্তৰিত হৈ পৰিবা অনুশোচনা অনুশোচনা আত্ম উপলব্ধি চেল্ফ ৰিয়েলাইজেশ্যন বহুত বেছি এটা পাৱাৰফুল সত্তা যিদিনাই আপুনি ৰিয়েলাইজ কৰিব হয় মোৰ ভিতৰতে শান্তিৰ অভাৱ মোৰ ভিতৰতে কোৱালিটীৰ অভাৱ হৈ আছে মোৰ ভিতৰতে সকলো বস্তুৰ অভাৱ হৈ আছে মই এনেই আনক সেইবিলাক দেখি আছোঁ এটা কথা সদায় মানিব যিবিলাক বস্তুৰ যিবিলাক এলিমেণ্ট যিবিলাক গুণ আৰু কোৱালিটীৰ আপোনাৰ ভিতৰত অভাৱ আছে সেয়া কিন্তু আপুনি আনৰ দেহত দেখা পাব আনৰ সংস্কাৰত দেখা পাব দেই গতিকে পৰম পিতা পৰমাত্মাৰ মহাবাক্য আনক চোৱা বন্ধ কৰা আনক নাচাবা স্বদৰ্শন কৰা নিজক চোৱা নিজক চোৱা নিজক চোৱা বাৰে বাৰে নিজক চোৱা মোৰ ক'ত কমি কমজুৰি আছে আমি মনুষ্য কোনো পাৰ্ফেক্ট নহয় আমাৰ ভিতৰত বিভিন্ন দুৰ্বলতা থাকিব পাৰে কাৰ্মিক একাউণ্ট সূত্ৰ আমি যে কত কি সমস্যা কি দুৰ্বলতাৰ লগত লৈ আহিছোঁ একো ডাঙৰ কথা নহয় কিন্তু যিদিনাখন আপুনি উপলব্ধি কৰিব হয় এইটো মোৰ বেয়া কথা এইটো মোৰ বেয়া স্বভাৱ এইটো মোৰ বেয়া সংস্কাৰ মই এনেকৈ ভাবিব নাপায় মই কথাটো এনেকৈ ভাবোঁচোন দেই আপোনাৰ ভাৱনাতে আপুনি প্ৰাণ পাই উঠিব মন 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 যেতিয়ালৈকে আপোনাৰ ষ্টেবুল নহয় মন যদি শান্ত নহয় মন যদি বিষাক্ত হৈ থাকে সেই মনত আপুনি আৰু সাৰ পানী জাবৰ দিয়ক আৰু সম্পত্তি গোটাওক আপুনি আৰু কিবা কিবি কৰক আৰু ভাল খাওক আৰু ভাল পিন্ধক যদি মন বিষাক্ত হৈ থাকে আপুনি কেতিয়াও জীৱনত সেই মাদকতা সেই একো আপুনি অনুভৱ কৰিবলৈ নোৱাৰিব গতিকে জীৱনটো জীয়াই থকাৰ কলা আমাৰ হাততে আছে দেই গতিকে অনুভৱ কৰক কেৱল মই শান্ত শান্তি মোৰ স্বধৰ্ম মই সকলোকে শান্তিৰ অনুভূতি কৰোৱাওঁ সকলোৱে বহুত ভাল সকলোৱে শান্তস্বৰূপ মই পৰম পিতা পৰমাত্মাৰ সন্তান হওঁ মোৰ কোনো অভাৱ নাই মই সকলোকে শান্তিৰ অনুভূতি কৰোৱাওঁ গতিকে এনেদৰে আপুনি একৈছ দিন কেৱল এটা সংকল্প লওক সংকল্প এটা একৈছ দিন একৈছ বাৰকৈ ল'বলৈ আৰম্ভ কৰক পৰাপক্ষত দিনটোত আপুনি তিনিবাৰকৈ লিখক ৰাতিপুৱা এবাৰ সন্ধিয়া এবাৰ দুপৰীয়া এবাৰ এটা সংকল্প একৈছ দিন একৈছ বাৰ দিনটোত তিনিবাৰকৈ লিখক ৰাতি শোৱাৰ সময়ত সদায় কৈ শুব যি মানসিকতাৰে আপুনি শুব আপুনি সেই মানসিকতাৰে সাৰ পাব লোকৰ কথা শুনি ভাবি ভাবি লোকৰ কথা চাই চাই লোকৰ কথা যদি চিন্তন কৰি কৰি শুৱে ৰাতিপুৱা শুই উঠি সিয়েই মনত পৰিব যদি আপুনি এনেকৈ শুৱে মই শান্ত স্বৰূপাত্মা শান্তি মোৰ স্বধৰ্ম শান্তি মোৰ জনম সিদ্ধ অধিকাৰ মই শান্তিৰ সাগৰ পৰমাত্মাৰ সন্তান আজিৰ দিনটোত মই যাক যি বেয়াকৈ যদি কাৰোবাক ক'লোঁ ক্ষমা খুজিছোঁ আৰু যদি মোক কোনোবাই বেয়াকৈ কৈছিল ক্ষমা দান কৰিছোঁ মই বিশাল অন্তৰৰ অধিকাৰী মই ক্ষমাশীল দয়াশীল মই ঈশ্বৰৰ সন্তান এই ভাবি পেলাই আপুনি শুৱক দেখিব ৰাতিপুৱাতো আপোনাৰ স্পনটেনিয়াছলি স্বতঃফুটভাৱে মনে আপোনাক তেনেকৈ ক্ৰিয়া কৰিবলৈ আৰম্ভ কৰিব দেই এভ্ৰি থট সকলো ভাৱনাৰ বিপৰীতে আমাৰ মগজত নিউৰনৰ ক্ৰিয়েট হয় চাইণ্টিফিকেলি যদি আপোনাক বৰ্ণনা কৰিব লাগে যে আমি ছাইন্সৰ ফালৰ পৰা যদি বুজাবলগীয়া হয় মোৰ সূক্ষ্ম জ্ঞানৰ এইটোৱেই বুজাম যিকোনো এটা ভাৱনা যেতিয়া আমি হৃদয়ত ক্ৰিয়েট কৰিবলৈ আৰম্ভ কৰোঁ সি চিধাই আমাৰ ব্ৰেইনত নিউৰনৰ ক্ৰিয়েট কৰে আৰু সেই প্ৰতিটো নিউৰন যদি আমি স্থায়ীভাৱে যদি আমি ৰাখি দিব পাৰোঁ একৈছ দিন দিনটোত একৈছ বাৰকৈ যদি তাক আমি বাৰে বাৰে প্ৰেক্টিচ কৰি থাকোঁ সি ইয়াত স্থায়ী হৈ যাব আৰু সি স্থায়ী হৈ যোৱাৰ লগে লগে হাইপোথেলামাছ আমাৰ বহুত বেছি এক্টিভেট হ'ব পাৱাৰফুল হ'ব হাইপোথেলামাছ হৈছে গোটেই বডিটোৰ পাৱাৰ কণ্ট্ৰল কণ্ট্ৰলাৰ বুলি কোৱা যায় যিদৰে এটা ফ্লেট বা ঘৰত এটা ফ্লেট বা ঘৰত যদি আপোনাৰ মেইন পাৱাৰ বেংকটো যদি আপোনাৰ কাটি দিয়া যায় লাইট কাটি দিয়া যায় গোটেই ঘৰটোতে পাৱাৰ নোহোৱা হয় গাঁওখনৰ যদি ক'ৰবাত ট্ৰাঞ্চফৰ্মাৰ ফাটি যায় গাঁওখনত লাইট নোহোৱা হয় ঠিক একেদৰে যদি হাইপথেলাম আছে কাম কৰিবলৈ বন্ধ কৰি দিয়ে তাৰমানে আপুনিও ডিএেক্টিভেট হৈ যোৱাৰ সম্ভাৱনা থাকিব গতিকে এইবিলাক হৈছে আমাৰ চাইক'লজিকেল ৰিলেশ্যনশ্বিপ এটা আনটোৰ লগত আমি ৰিলেট হৈ থাকোঁ গতিকে সেইবাবে সেইবাবে কওঁ থট থট বেয়া নাচাবা বেয়া নুশুনিবা